স্বাগত কৰু কম্পিটিচন চকচেছকু মোক সত্য দেখন্তু আপোনাৰ চি এচ টি আউভি এছ থাউজেণ্ড টুৱেণ্টি টু কুই বহুত বড়ো ইনফৰ্মেচন টি আছে দেখোন আপোনাৰ যদি আন্ধ্ৰবি ইডি কৰি নিশ্চিত ভাৱে সাৱধান ৰকাৰ কাৰণ আপোন মানৰ যি এচ টি অ'ভি এছ চি বি টিচি আপোনাৰ যদি ক্ৱাফাই বি কৰিজেক্ট হৈ যাব কাৰণ এইথৰ যি এচ টি বাঢ়িছে তাৰ পূৰ্ব থৰ যদি আমি দেখিবা মানে পূৰ্ব থৰ হিচাপে এথৰবি ডকুমেণ্ট ভেৰিফিকেচন হ'ব আৰু সেই সেই বেছ কুইকি আপোনাক ৰিজেক্ট কৰাথম কথা হ'ল আপোনালোকৰ কেছ্ৰে যি প্ৰিভিয়ি এচ ইটি ৰিজেক্ট হৈছিল পিলা মানে সেইগুক আমি আলোচনা কৰিব বহুত সাৰা আন্ধ্ৰ বিড কৰি পিলা মানে হিৰিজেক্ট হৈছিলে এইগুড়া হি আপোনাক পূৰা ডিটেইল ভাৱে বুজাইমি আপোনাক আপোনাৰ পাখৰে সেই সবুমেণ্ট ৰখি নাই যেতিয়া ডকুমেণ্ট ভেৰিফিকেচন হ'ব যি ডকুমেণ্ট ৰেডি কৰিবক পাৰিব দেখোন যদি আমি যি অডা বিডি কৰি সেই সেই ডকুমেণ্ট দৰকাৰ নহয় কিন্তু আপোনাৰ আন্ধ্ৰ বিড়ি কৰিলে নিশ্চিতভাৱে সেই ডকুমেণ্ট গুড়া ৰেডি কৰিবক পাৰিব প্ৰথমত হ'ব আপোন মানৰ ইকো ভান্স চাৰ্টিফিকেট যদি আপোনাৰ আন্ধ্ৰৰে বি ই কৰি আপোনাক প্ৰথমে ইকো ভাঞ্চ চাৰ্টিফিকেট ৰেডি কৰিব পাৰিব ইয়াৰপৰা আপোন মানৰ আফিলেচন চাৰ্টিফিকেট যি আফিলেচন ৰেডি কৰিবক পাৰিব ইয়াতে আপোন মানৰ যি ৰ হ'ব ক' নি টি এম আৰ আপোনাক ৰেডি কৰিবকৈ পাৰিব তাৰপৰা হ'ব আপোনাৰ দেখন্তু যি যা মানে আন্ধ্ৰৰে বি ই কৰি তাৰ এন চি টি আপ্ৰুভ নাই

বহুত সিড পিলা সেনেকৈ যায় পইচা ঠাইলৈকে ঠকুচোন এই কথা বি আপোনাৰ ঢান দিব নিহাতি দৰকাৰ যোন যাৰ্টিফিকেট অঁ আপোনাৰ আগে প্ৰথমে চেক কৰি নি কাৰণ আপোনাৰ যদি কাফাই হৈ থাকিব তেবী আপোনাৰ মানে ডকুমেণ্ট ভেৰিফিকেচনে আপোনাক ৰিিজেক্ট কৰি দিয়া যাব এই বিষয় প্ৰ আপোনাৰ নিশ্চিত ধান দিয়ন্তু যদি আপোনাৰ এই এই চাৰ্টিফিকেট ৰেডি নকৰি ত' তুৰন্ত ৰেডি কৰি নিজল্ট পব্লিশ হবাৰ গোটেই দিন ভিতৰত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেচন পাই ডকিব হুত আপোনাক সময় মিল নপাৰে তো এই সাৱধান ৰহাতি দৰকাৰ তোহা আপোনাৰ কিছু গুৰুত্বপূৰ্ণ ইনফৰ্মেচন ভাল লাগিছিল লাইক কৰিবয়াৰ কৰিব ৰি নমস্কাৰ জয় জগন্নাথ